শিক্ষা দি থৈ গৈছে বুলি কব লাগিব। আমিও এদিন এনেকৈ যাব লাগিব, এদিন সকলোৱে যাব লাগিব। এইটো প্ৰকৃতিৰ এটা নিয়ম, সকলোৱে এই সংসাৰৰ পৰা বিদায় ল'ব লাগিব। কাৰণ ভগৱান বুদ্ধয়ো সেই নিয়ম নীতিখিনি আমাক দেখুৱাই থৈ গৈছে। তেওঁ পাৰিলে অজৰ অমৰ হ'ল হ'ব পাৰিলেহেঁতেন, কিন্তু সংসাৰ নিয়ম এটা পালন কৰি গৈছে, দেখুৱাই থৈ গৈছে কেনেকৈ মানুহে মৰিব লাগিব। সেয়েহে আমি এই কৰ্ম আমি কৰি ল'ব লাগিব। পুণ্য কৰ্ম পাপ আৰু পুণ্য লগত যায় বুলি কৈছে নহয়। মানুহৰ মৃত্যুৰ পিছত মুক্তামণি বিভূষিত ইয়াথা সুবন্তি ইয়াতিনো শিলভূষণ বিভূষিত শিলৰূপ অলংকাৰ দ্বাৰা ভিক্ষুসকলে যেনেকৈ শোভিত হৈ থাকে, মণি মুক্তাদি বিভূত নৰপতিসকলকো তেনেকৈ শোভিত নহয় কথা। সেইটো কি কৈছে, যিসকল লোকে ভিক্ষুসকলে ভয়হীন শত্ৰুহীন আৰু শিলভান হৈ স্বাধীনভাৱে মুকলি আকাশখনৰ তলত অকলশৰে বিচক্ষণ কৰিছে, তাত কোনো ভয় কৰিবলগীয়া নহয়, লাজ কৰিবলগীয়া নহয়, সকলোৰ লগত প্ৰিয় পাত্ৰ, সকলোৱে সন্মানীয় এনেকুৱা এজন ব্যক্তি, কোনো ভয় কৰিবলগীয়া নহয়। যি যেনেকৈ ৰজা মহাৰজাই মণিমুগ্ধ মুকুতাৰে পৰিপূৰ্ণ হৈ থাকিলেও তেওঁ সেইধৰণে সুধা নাপায় বুলি, কাৰণ তাৰ ৰজা মহাৰজা হ'লেও ভয় আছে আৰু শত্ৰু আছে, তাৰ গতিঘাট লৈ কৰিব লাগিব।